নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। এইখন হ'ল নতুন NEP ইকনমিক্স বুক, এইখন হ'ল অসমীয়া মিডিয়ামৰ কিতাপ। ইয়াত 5টা ইউনিট আছে, কিন্তু ফাৰ্ষ্ট ইউনিটত 2টা চেপ্টাৰ, ছেকেণ্ড ইউনিটত 1টা আৰু 3 নম্বৰ ইউনিটত 2টা অধ্যায় আছে। আৰু ইউনিট হিচাপে ইংলিছ চিলেবাছৰ কিমান মাৰ্কৰ আছে, ফাৰ্ষ্ট ইউনিটত 25 মাৰ্ক আছে, ছেকেণ্ড ইউনিটত 20 মাৰ্ক আছে, থাৰ্ড ইউনিটত 15 মাৰ্ক আছে, আৰু ফ'ৰ্থ ইউনিটত 20 মাৰ্ক আছে, ফাইভ ইউনিটত 20 মাৰ্ক আছে। আৰু আজি প্ৰথম অধ্যায়টোত মই কেনেধৰণৰ আছে মই সকলোবিলাক আলোচনা কৰিছোঁ, যেনেদৰে আমাৰ কুৱেশ্যন আনচাৰ সকলোবিলাক মই ধুনীয়াকৈ দিছোঁ। এইবিলাক হ'ল মাজৰ প্ৰশ্ন উত্তৰ, যিবিলাক তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়, আৰু মই গোটেইখিনি দিছোঁ। অৰ্থনৈতিক সমস্যা আগবঢ়াই প্ৰথমতে দিয়া আছে, তাৰপিছত নিৰ্বাচনৰ সমস্যা, অৰ্থনৈতিকৰ মূল বিষয়বস্তু এইকেইটা, দ্ৰব্য সামগ্ৰী নিৰ্মাণ উৎপাদনৰ পদ্ধতি, ইয়াত মানে 5টা আছে, তোমালোকে গোটেইখিনি চাবা। আৰু এইটো অনুশীলনীত কুৱেশ্যন এনচাৰ হিচাপেও আছে, তোমালোকে তাৰ পৰাও চাব পাৰিবা। এইকেইটা যেকেইটা মই ধুনীয়াকৈ দিছোঁ, অৰ্থনৈতিক উন্নয়নৰ কাম্যতা প্ৰাপ্তি গোটেইখিনি আৰু পূৰ্ণ নিয়োগ সম্ভাৱ্য সীমাৰেখা গোটেইখিনি তোমালোকে চাবা। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ তোমালোকে কমেণ্ট কৰিবা। ধন্যবাদ।